polizado nem macongui por parê. তহাতি হব পাই দুইটাই এডখাত কথা মহলা মাৰিছ, হেৰি নহয় পিছে এই খৈ কি নামটো আছিলে, দৰিকা নেকি? কলিজা বুলি আকৌ তইহে মাতিব পাৰিবি, আমি আকৌ কলিজা বুলি মাতিব নোৱাৰ নহয়। তাই ভাল নামটো সুধিছো, কি আছিলে বোলো তোমাৰ নামটো? খৰিকা। অঁ খৰিকা, হেৰি নহয় ঘৰলৈ ফোনটো কৰি দিব লাগিছিলে আকৌ দেই, তুমি হেৰি গুচি আহিলা যে ইয়াৰ লগত, কথাটো নহ'লে আকৌ বেয়া হ'ব, বিচা খোচা লগাব ঘৰত, সেই ক'লা নাই পিছে। ই আকৌ ভাল নকৰিলে, এনেকৈ মনে মনে লৈ আহিছে, মোক ক'ব পাৰে নহয়, মই ঘৰত গৈ খুজিলোঁ হয়। এনেকুৱা কি ইমাৰ্জেঞ্চিত তই লৈ আহিলি হয়, মোক কথা আশা নকলি, নবৌৰক কথা আশা নকলি। হয়নে? ৰভা দি মেলি হে মই যিহে গম পাইছোঁ, এহেঁতি বৰ ডাঙৰ কাণ্ড কৰি আহিছে আকৌ। ৰভা চভা দি বোলে সেই বিয়া দিনাখনিয়ে পেলাই আনিলে বোলে, ই বোলে কণ্টি লৈ বোলে, হে হাঁহিবলৈ আহিছ, হে দাঁত উলিয়াবলৈ আহিছ। কথা ক'বলৈ আহিছ, ঘৰলৈ ফোন কৰিলে নাই? ঘৰলৈ কিন্তু হেৰি তুমি ফোন কৰি দিয়া, খৰিকা নেকি? ঘৰলৈ ফোন কৰি দিয়া, এতিয়া সেই আহিলা আহিলা, এতিয়া সেইখন আৰু ঠেৰ ঠমক ধৰি থৈ কি লাভ নাই নহয়। ইয়াক আমি সেই সৰু পৰা আমাৰ ঘৰতে ডাঙৰ কৰা, এয়া ইয়াৰ ভুল কৰিলে এতিয়া সেয়া খবৰ এটা কৰিব লাগিব, ফোনটো লগাই দিয়া, মই সেই তোমাৰ মাৰ লগৰ কথাখিনি কৈ কৈ হেৰি পাতোঁ, এইবোৰ চিন্তা কৰি আছে হ'ব পাৰে ঘৰত। এতিয়া সেইখন নকৰিবা আৰু,
আহিলা সেইফালে আকৌ ঘৰত আকৌ গোটেইখন, আচলতে ই মানে কাম কৰা ল'ৰা বুলি আমি ইয়াক নাভাবোঁ নহয়, ই আমাৰ ঘৰৰ ল'ৰা নিচিনাই গোটেই ঘৰবিলাকে লাগি দিয়ে আৰু, কাম বন কৰি দিয়ে আৰু, ইটো সিটোকে দৰমহা পাতিও দিওঁ তাক। কাম কৰা ল'ৰা বুলি থোৱা নাই দেই তাক, এই সৰুৰ পৰা আমাৰ ইয়াতে ডাঙৰ হোৱা, সেই স্কুলত অকলে সেই পঢ়িবলৈ নিবিচাৰ কাৰণেহে সি পঢ়িলে দেখোন মগজত মোৰ একোৱে নোসোমায়, সেইকাৰণে নপঢ়োঁ আকৌ। আইঔ ইয়াক যে পঢ়াওঁতে আমাৰ কমতি কষ্ট হয় হে, এক গুণ এক বুলি সেই সেইটোকে ক'ব নোৱাৰে হেৰৌ, নোৱাৰিলোঁ আৰু তাক কোৱা, পঢ়াই শুনাই আমি একো এটা কোৱাবলৈ সেইবোৰ হেৰি, তুমি চিন্তা কৰিব নালাগে, ইয়াতে আৰামত থাকিব পাৰিবা, কাম বন কৰি মেলি হেৰি কৰিবা। এই তোমাৰ মালৈ ফোনটো লগাই দিয়া, মই কথা পাতি দিছোঁ, কথাটো বেয়া হ'ব নাই, নহ'লে এখন আৰু বিচাৰ খোচা লাগিছে হ'ব পাৰি এতিয়ালৈকে। লাগিবতো খোৱাবলৈ, ছোৱালী এজনী লৈ আহিলি ঘপককৈ নোকোৱাকৈ, হে খোৱাব লাগিব। এতিয়া সেই তাই কাপোৰ এযোৰ, তাৰপিছতে আ অলংকাৰ সেইবোৰ আনি দিব লাগিব নহয়, এতিয়া বিয়াখন যেনে তেনে কিবা এটা কৰি পাতিবতো লাগিবই, নিয়মটোকে কৰিব লাগিব। পিন্ধিবি পিন্ধিবি, মোৰ ভাগৰ নালাগে, তোলে এযোৰ মই নতুনকৈ আনি দিম, গম পাইছ? এতিয়া ফোন চোন লগাই কথা চথাবোৰ পাতি ল, আৰু হেৰি দুপৰীয়া আহাৰটো কিবা এটা কৰিবি, আজি আজি শনিবা জানাই নহয়, আজি অকণমান ভালকৈ খাব লাগিব, পোলাও চোলাও দি। এ খৰিকা, এই হেৰি আহাচোন ভিতৰলৈ, তোমালৈ কাপোৰ এযোৰ আনি থৈছিলোঁ, এতিয়া সেই মানুহ আহিব পটককৈ, এয়াক আকৌ চবেই চিনি পায় নহয় আমাৰ কণপিত, মই আকৌ একো নিদিব বুলিহে ভাবিছিলোঁ, কাপোৰ এযোৰ দিছে যেতিয়া, এই আৰু ইবোৰ বস্তু দিব চাগে। এতিয়া মানুহবোৰে চবেই সুধিব মোক, কণপিতে ছোৱালী আনিলে বুলি গম পায়, চবেই সুধিব কৈছোঁ নহয়। দেখিছ সি গোটেইখনক জনালেই, হে এতিয়া সেয়া বিয়া যুঁজা কৰিবহে হ'ল আৰু দেই, যা ভাত কেইটামান পাতগে ল'ৰালৈকে খাওঁ, তাৰপাছত সেই নিয়ম চমবোৰ কৰিব লাগিব, ভকত কেইজনমান মই হেৰি যোগাৰ কৰোঁগে। আহা সেই কাপোৰ এযোৰ তোমালৈ থৈ দিছিলোঁ মই, এই সেইদিনাখন আনি পিন্ধি চাবাচোন হেৰি হৈছে নে নাই, ছোৱালীজনী আকৌ সেই সৰু ফুটিয়া নহয়, মেখেলাখন বেলেগ কোচাই ভাব লাগিব যেন পাইছোঁ আকৌ, ন ছোৱালীজনী হৈ কটনা কাপোৰ পিন্ধিম মানে পাটৰ কাপোৰ এযোৰ আনি থৈছোঁ। পককৈ বিয়াখন পাতিলি, এতিয়া আকৌ দায়িত্ব আহি পৰিব তোৰ ওপৰত দেই, মই হ'লে কৈ দিলোঁ হে, দেখিছ নহয় নবৰক মই কেনেকৈ সন্তুষ্ট কৰি ৰাখোঁ, মাইকীক কিন্তু হাতামুঠিত থাবলৈ হ'লে কিন্তু আকৌ তই মোৰ পৰা মাজে সময়ে সেই বুদ্ধিবোৰ লৈ থাকিব লাগিব, নহ'লে আকৌ সদায় মাইকী তলতীয়া হৈ থাকিব লাগিব, গম পাইছ নাই, সেইকাৰণে এতিয়া পৰাই অকণমান মুঠি টান কৰি থবি আকৌ। হ'ব হ'ব, নবৰক মই কেনেকৈ হাতৰ মুঠিত থৈছোঁ তই কি জানিবি, এতিয়া নবৰৰ পৰ সেই ফলীয়া হৈছ, ৰ সময় আহিব নহয় তোৰো, ৰ চাবি। হ'ব হ'ব, চবৰে অৰ্ডাৰ সেয়া, মোৰ কোনো ভেলু এনেকৈ বিশেষ নাই, চাহ পানী অকণ কৰ আকৌ দেই, ভাত খোৱাৰ আগত চাহ পানী অকণ খাম পায়।